আপুনি দায়িত্ব লোৱাৰ আজি এক মাহ হোৱা নাই ছাত্ৰ ছাত্ৰীৰ বিৰুদ্ধে এনেকুৱা সতৰ্কাৰী সিদ্ধান্ত কেনেকৈ ল'ব পাৰিলে মই আমি উত্তৰ ক'বলৈ দিয়া এইটো এটা দীঘলীয়া প্ৰচেছ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ মই সিদ্ধান্ত লোৱা নহয় নটিছখন তেন্তে বাৰ ঘণ্টা আগত অকল বাৰ ঘণ্টা আগত ছাৰ কিয় নটিছখন দিবলৈ দুদিন তিনিদিন আগত কিয় নটিছখন দিব নোৱাৰিলে যদি দিয়া হ'লে তেতিয়া আমি গোটেই ফল কৰি লৈ তোমালোকে এখন স্মাৰকপত্ৰ মোক দিছা আৰু গণতান্ত্ৰিক আন্দোলন কৰিম বুলি দিছা গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী তোমালোকে তাত দিয়া নাই গতিকে আমি কেনেকৈ জানিম তোমালোক তাত বহি আছা নাই স্যার গুটে কালি সবে দেখিছে আপুনি নিজে আমি আপোনাক আলোচনা কৰিব গৈছিলোঁ আপুনি পিছফালৰ দৰজা দি আপুনি গৈছেগে আমাৰ কিবা এটা সমস্যা হ'লে আমি আপোনাৰ ওচৰত আহিম নাই আহিলা হ'ল আমি কথা পাতিম গতিকে আমি আহিছোঁ আপুনি আমাক মীমাংসা কৰি দিয়ক স্যার এ ভৰি মীমাংসা একিত কৰি দিব মই আপুনি জটে নাও কৰে স্যার আপুনি ডক নাই কৰক নো নেভার স্যার তোমালোকে চোৱা মই যদি এমাহৰ মোক এইখিত বন্ধ কৰি থোৱা মই যদি মৃত্যু হয় মই এইখিত সিদ্ধান্ত দিব নোৱাৰোঁ মই অগণতান্ত্ৰিক সিদ্ধান্ত লোৱা ভাইচ চেঞ্চেলৰ মই নহয় তোমালোকে গণতান্ত্ৰিক আন্দোলন কৰিছা নেকি এইটো এজন মানুহ ছেমিনাৰ আহোঁতে বন্দী কৰি দিয়ে এইটো গণতান্ত্ৰিক নেকি কোৱা আগৰ যিটো পূৰ্ব নিৰ্ধাৰিত মাচুল আছে তাত আপোনালোকে কৰক আমি একদম আমি কোনো তাত আপত্তি নকৰোঁ কিন্তু বৰ্ধিত মাচুলত ইয়াত এডমিশ্যন ল'বলৈ দিয়া নহ'ব ছাৰ আপুনি এইটো অতি সোনকালে ছাৰ এটা মীমাংসা আমাক দিয়ক আমি সাংবাদিক জগতৰ সকলো বন্ধুক আমি ইতিমধ্যে নিমন্ত্ৰণ কৰিছোঁ আমি কি কৰিছোঁ সেইখিনি আমি জনাই দিম তোমালোকে ইতিমধ্যে আপোনালোকৰ অৱগত ডিব্ৰুগড় বিশ্ববিদ্যালয়ত মাচুল বৃদ্ধিক লৈ আমাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পোষ্ট গ্ৰেজুৱেট ষ্টুডেণ্ট ইউনিয়নে আন্দোলন কৰিছে আৰু সেই আমি যিটো ফিজ বহোৱাত এদিন বা দুদিনৰ বাদ আমাৰ সিদ্ধান্ত নাছিল আমাৰ এটা দীঘলীয়া পৰিক্ৰমাৰ মাজত আহি সিদ্ধান্ত হৈছিল আৰু উপাচাৰ্যৰ আসনত যেই নাথাকক বাবে তেখেতে অকলে লোৱা সিদ্ধান্ত নহয় সেইটো আমি গণতান্ত্ৰিকভাৱে লোৱা এটা সিদ্ধান্ত আৰু আমাৰ বৰ্তমান স্থিতি সম্পৰ্কে আৰু আমি আমাৰ ফালৰ পৰা এটা কথাই জনাই চাওঁ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বিষয়া ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ উপাচাৰ্য অফিচাৰ আৰু এমপ্লয়ি কোনেও এই ফিজ বঢ়াই আচলতে ভাল নাপায় ফিজ বৃদ্ধিটো কেতিয়াও ভাল নাপায় কিন্তু আমিও কিছুমান বাধ্যবাধকতা থাকোঁ গতিকে তাৰ ভিত্তিতেই এই সিদ্ধান্ত গ্ৰহণ হৈছে আৰু